নমস্কাৰ আজি মই দুটা চেৰি ড্ৰ কৰিম আৰু ইয়াৰ যোৱা সপ্তাহত মই এই স্কেটচ বুকটো আনিছোঁ এই ব্ৰুষ্টৰ টোন গ্ৰে পেপাৰটো এই পেপাৰটোত মই কৰি চাম আৰু এই ছবিখনত মই কালাৰ ইউজ কৰিম প্ৰিজমাকালাৰ প্ৰিমিয়াৰ 48 শেডৰ হয় এইটো কালাৰ ইউজ কৰিম ইয়াৰ দুটা পাত্তাই আছে এইটো স্কেটচ বুক ব্ৰুষ্টৰ গ্ৰে স্কেটচ বুক আৰু এইটো আগতে মই ইউজ কৰি পোৱা নাই এবাৰেই প্ৰথম আনিছোঁ তো সেইকাৰণে এইটো ইউজ কৰি চাওঁ কেনেকুৱা কি আৰু এই স্কেটচটো মই আগতে বনাই থৈ দিছোঁ আৰু ৰিয়েলিষ্টিক টাইপত মই যিমান পাৰি আঁকিব চেষ্টা কৰিম আৰু ইয়াৰ মই এই কালাৰকেইটা ইউজ কৰিম এই ৰঙা ৰঙৰ মই তিনিটা লৈছোঁ আৰু এটাত অৰেঞ্জটো অলপ লৈছোঁ আৰু হোৱাইট কালাৰ টোন পেপাৰত হোৱাইট কালাৰটো দিলে খুব ফুটি উঠে আৰু এইটো ডাঠ ৰঙা আৰু গ্ৰীণ কালাৰ মই এই ডাঠ পাতল গোটেইকেইটা গ্ৰীণ কালাৰে মই ইউজ কৰিম আৰু গ্ৰীণ কালাৰ ইয়াতে ঠাৰি আৰু পাতটোতে গ্ৰীণ কালাৰ আছে তো এইকেইটা কালাৰ মই ইউজ কৰিম আপোনালোকে ভিডিঅ'টো চাই থাকিব ষ্টেপ বাই ষ্টেপ বুজাই আছোঁ পোনপ্ৰথমে এটা ডাৰ্ক টোন এটা আছে তাৰ আগতে মই অলপ ক'লা ৰঙেৰে বেছ লেয়াৰ এটা দি লৈছোঁ যিহেতু এইখিনি ডাঠ মুখৰ এইখিনি তো তাৰপিছত মই ডাঠ ৰঙাটো দিছোঁ তো এনেকৈ ষ্টেপ বাই ষ্টেপ মিলাই গৈ আছোঁ আৰু কাষত মই হোৱাইট কালাৰটো আগতে দি লৈছোঁ তাৰপিছত ৰঙা ডাঠৰ পৰা মানে পাতল এনেকৈ কৰি গৈ আছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিব অলপ মিউজিক লগাই দিছোঁ মই যেনেকৈ কৈছোঁ সেনেকৈ কৰি গ'লেই হ'ল আৰু যিহেতু এই চেৰিটো ৰাউণ্ড আকৃতিৰ তো চাৰ্কুলাৰ মোচনত কৰিলে বেছি ভাল হ'ব তো সেই চিষ্টেমতে মই কৰিম তো আপোনালোকে ভিডিঅ'টো এনজয় কৰক এইবাৰ মই পানীৰ টোপলটো মই কেনেকৈ কৰিছোঁ সেইটো বুজাই আছোঁ তো কাষৰখিনি আগতে ডাঠ কৰি লৈছোঁ তাৰপিছত ডাঠ ৰঙা ওপৰৰখিনি তাৰপিছত লাষ্টত একদম হোৱাইট কালাৰটো মিক্স কৰিছোঁ তাৰপিছত ওপৰত মই হোৱাইট জেলি ৰোল পেনি দি সেইটো ডট এটা দি দিছোঁ খুব ইজি পানীৰ টোপল দিবলৈ তো এনেকৈ দিব পাৰি ৰিয়েলিষ্টিক ৰিজাল্ট এটা আহে
আজি এই ভিডিঅ'টোত এইটোৱে আছিল ষ্টেপ বাই ষ্টেপ টিউটৰিয়েল আৰু আপোনালোকে ভিডিঅ'টো চাই কেনে পেলাই কমেণ্টত জনাব আৰু নতুন এনেকুৱা ধৰণৰ টিউটৰিয়েল ভিডিঅ' পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো আজিলৈ আহিছোঁ, টাটা।